নমস্কাৰ ভাইটি বন্ধুসকল, কি খবৰ তোমালোকৰ? আশা কৰোঁ তোমালোক সকলোৰে ভাল। আজিৰ ক্লাছটোত আমি ডিছকাশ্যন কৰিম তোমালোকৰ দশম শ্ৰেণী অসমীয়া পাঠ্যপুথিৰ ইণ্টাৰনেটৰ তিতা মিঠা। ইয়াৰ যিটো পাৰ্টিকুলাৰ লেচন আছে, লেচনটোৰ সেই কুৱেশ্যনখিনি যিখিনি নেকি তোমালোকৰ HSLC এক্সামত আহিবৰ পৰা চান্স আছে, 2023 ইয়াৰ 24 ইয়াৰ তাৰ পিছৰ এক্সামতো আহিব পৰা চান্স আছে। কিয়নো এতিয়া তোমালোকক যিখিনি কুৱেশ্যন দেখুওৱা হ'ব, এই কুৱেশ্যনখিনি আগৰ ইয়েৰকেইটাত আহি গৈছে মানে, ঠিক আছে? গতিকে অলপমান ভাল ধৰণে ক্লাছটো শেষলৈকে চাবা, এই ক্লাছটোৰ পৰা তোমালোকৰ বহুখিনি উপকাৰ হ'ব। অল ৰাইট, তো ক্লাছটো ষ্টাৰ্ট নকৰাৰ আগতে তোমালোকক মই এটা আপডেট দিব বিচাৰিছোঁ। তোমালোকৰ জনাবলৈ পাই অতি সুখী অনুভৱ কৰিছোঁ মই। আমাৰ টীম আলোচনা একাডেমি বৰ্তমান আন একাডেমি নামৰ যিটো অৰ্গেনাইজেশ্যন আছে তাৰ লগত কলাবৰেশ্যনত কাম কৰি আছে। গতিকে তোমালোকে যদি কোনো এটা পাৰ্টিকুলাৰ বিষয়ক ছাবজেক্টত যদি অলপমান দুৰ্বল হোৱা, যদি সেই ছাবজেক্টটো শিকিব বিচৰা, অনলাইন যদি পঢ়িব বিচৰা, তেনেহ'লে লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তালৈ তোমালোকে কোৰ্চবিলাক এনৰোল কৰিব পাৰিবা। অৰ্থাৎ তোমালোকে যদি যদি ইংৰাজী বিষয়টো দুৰ্বল হয়, যদি গ্ৰামাৰ তোমালোকৰ বাবে অলপ টান টান হয়, তেনেহ'লে তোমালোকে সেই পাৰ্টিকুলাৰ টপিকবিলাকৰ ওপৰত আমাৰ থ্ৰুৱেদি যিবিলাক যিবিলাক কোৰ্চ বনোৱা গৈছে সেইবিলাক তোমালোকে একচেছ কৰিব পাৰিবা, ঠিক আছে? চ' বেছিকৈ জানিব যদি বছৰ আই সম্পৰ্কে ডিছক্ৰিপশ্যন চেক কৰিবা, তাত লিংক দিয়া আছে। তো বোলো আমি ক্লাছটো ষ্টাৰ্ট কৰোঁ। ইণ্টাৰনেটৰ তিতা মিঠা পাঠটো ৰচক কোন? ডক্টৰ প্ৰণয় দত্ত, ঠিক আছে? এতিয়া এই যিবিলাক প্ৰশ্ন ন, ইণ্টাৰনেটৰ তিতা মিঠা কোনে ৰচনা কৰিছে, জয় জয় যাদৱ সেই যিটো বৰগীতটো কোনে ৰচনা কৰিছে, জিগিৰ কোনে ৰচনা কৰিছে, মই অসমীয়া কোনে ৰচনা কৰিছে, এইবিলাক লেচন নতুবা এই যিবিলাক পাঠবিলাকৰ কোনে লিখিছে মানে সেই পাৰ্টিকুলাৰ পাঠটো, এতিয়া ইণ্টাৰনেটৰ তিতা মিঠা এই পাৰ্টিকুলাৰ পাঠটো কোনে লিখিছে? দত্ত প্ৰণয় দত্তই লিখিছে। গতিকে এই লেখকবিলাকৰ নামবিলাক মনত ৰখাবলৈ চেষ্টা কৰিবা, ঠিক আছে? দত্ত প্ৰণয় দত্তই কি বিষয়ত গৱেষণা কৰি PhD, তোমালোকে নিশ্চয় শুনিছা PhD ডিগ্ৰী বুলি কয় যে, এতিয়া PhD ডিগ্ৰী দত্ত প্ৰণয় দত্তই কি বিষয়ত গৱেষণা কৰিছিলে, মানে PhD কৰিছিলে? মহাজাগতিক ৰশ্মিৰ ৰেডিঅ' বিকিৰণ, এই বিষয়ত তেখেতে PhD কৰিছিল। ডক্টৰ প্ৰণয় দত্তই অধ্যাপক হিচাপে গুৱাহাটী বিশ্ববিদ্যালয়ত কিমান চনত যোগদান কৰিছিল? 1977ত। ইণ্টাৰনেটৰ তিতা মিঠা পাঠটিৰ কেন্দ্ৰীয় চৰিত্ৰ কোন? কুঁৱলী নামৰ দশম শ্ৰেণীৰ এগৰাকী ছাত্ৰী। কিহৰ সংযোজন ঘটি ইণ্টাৰনেট শব্দটো সৃষ্টি হৈছে? এই যিটো প্ৰশ্ন ন, ইণ্টাৰনেট, আমি এতিয়া তুমিও ইণ্টাৰনেট ব্যৱহাৰ কৰা, ইউটিউবত ভিডিঅ' চোৱা, ইনষ্টাগ্ৰাম চলোৱা, ফেচবুক চলোৱা, ৰাইট? গতিকে বাট এই যিটো শব্দ ইণ্টাৰনেট, এই শব্দটো কি শব্দৰ সংযোজন ঘটি পিনে হৈছে, মানে এইটো শব্দৰ সৃষ্টি হৈছে ইণ্টাৰ কানেকশ্যন অফ নেটৱৰ্কছ, মানে নেটৱৰ্কৰ মানে আপস্মে যিটো কানেকশ্যন হয় না, সেইটোকে ইণ্টাৰ কানেকশ্যন বুলি কয়, ঠিক আছে? নেটৱৰ্ক ইণ্টাৰ কানেকশ্যন অফ নেটৱৰ্কছ, এই শব্দকেইটাৰ প্ৰথম অংশৰ সংযোজন ঘটি ইণ্টাৰনেট শব্দৰ সৃষ্টি হৈছে। ইণ্টাৰনেট বুলি কিয় কোৱা হয়? ইণ্টাৰনেট আমি যিটো ইণ্টাৰনেট বুলি কওঁ তাক চমুকৈ কি বুলি কোৱা হয়? তাক আমি চমুকৈ কওঁ নেট। মোবাইলত যদি ইণ্টাৰনেট খতম হৈ যায়, নেট খতম, এনেকৈ আমি কি বুলি কওঁ? নেট বুলি কওঁ চমুকৈ। কিহৰ সমষ্টিয়েই ইণ্টাৰনেট হৈছে? হাজাৰ হাজাৰ বিভিন্ন প্ৰকাৰ আৰু আকাৰৰ নেটৱৰ্কৰ সমষ্টি হৈছে ইণ্টাৰনেট। নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ কোনে প্ৰথম হৈ উত্তীৰ্ণ হৈছিল? কুঁৱলীয়ে। নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ কুঁৱলী প্ৰথম হৈ উত্তীৰ্ণ হোৱাৰ কাৰণে দেউতাকৰ পৰা কি উপহাৰ পাইছিল? এটি কম্পিউটাৰ পাইছিল। কুঁৱলীয়ে দেউতাকৰ পৰা কি কাৰণে কম্পিউটাৰ উপহাৰ পাইছিল? বিকজ নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ কুঁৱলী ফাৰ্ষ্ট, মানে এক নম্বৰত, প্ৰথম বিভাগত উত্তীৰ্ণ হৈছিল, ফাৰ্ষ্ট হৈছিল, মানে এক নম্বৰত গৈছিল, মানে বুজিলা? যদি চবকে ক'বলৈ যাওঁ তেনেহ'লে এইটোৱে কথা। নেক্সট আহিলে গদ্যাংশ। গদ্যাংশত তোমালোকৰ কুৱেশ্যনবিলাকৰ এক নম্বৰ নতুবা দুই নম্বৰ কৈ থাকিব। এক নম্বৰ কুৱেশ্যনটো মন কৰা, কুঁৱলীক দেউতাকে কিয় কম্পিউটাৰ উপহাৰস্বৰূপে দিছিল? কিয়নো কুঁৱলীয়ে 9ৰ পৰা 10লৈ এক নম্বৰত গৈছিল, ঠিক আছে? সেইটো কাৰণে কুঁৱলীক দেউতাকে এটা কম্পিউটাৰ উপহাৰ দিছিল। ইণ্টাৰনেট কি? ইণ্টাৰনেট অৰ্থাৎ ইণ্টাৰ কানেকশ্যন অফ নেটৱৰ্কছ, আৰু ই হৈছে কম্পিউটাৰ নেটৱৰ্কৰ বিশ্বব্যাপী থকা এক ব্যৱস্থা। কুঁৱলীয়ে প্ৰথমে কালৈ ইমেইল কৰিছিল? কুঁৱলীয়ে প্ৰথমতে তাইৰ যিজনী অন্তৰংগ বান্ধৱী চেৰণলৈ ইমেইল কৰিছিল। পূজাৰ বন্ধত কুঁৱলীহঁত কলৈ যোৱা সিদ্ধান্ত লৈছিল? পূজাৰ বন্ধত কুঁৱলীহঁত দক্ষিণ ভাৰতৰ পিনে ফুৰিবলৈ যোৱা সিদ্ধান্ত লৈছিল, ঠিক আছে? এইবিলাক তোমালোকে ষ্টৰিটো যদি ভাল ধৰণে পঢ়া, দেন তাতে এইবিলাক পাই যাবা আনচাৰবিলাক। আৰু এনেকুৱা ধৰণৰ যিবিলাক ষ্টৰী থাকে ন, ষ্টৰী টাইপৰ যিবিলাক লেচন থাকে, সেইবিলাক লেচনৰ প্ৰশ্ন উত্তৰ মনত ৰখাবলৈ বিৰাট সহজ, মানে ঘপককৈ তোমালোকৰ ষ্টৰিটো যদি মনত থাকি যায় ন, তাত যেনেকুৱা প্ৰশ্ন নবনাওক লাগে, তোমালোকে ইজিলি মানে সেই প্ৰশ্নবিলাকৰ উত্তৰ কৰিব পাৰিবা। নেক্সট কুৱেশ্যনটো মন কৰা, WWW
বা ওয়েব কি আমি যে কওঁ যে ডাব্লিউ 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 এতিয়া ওয়েবসাইটৰ আগত যে টিপু তিনিটা ডাব্লিউ থাকে যে তাৰ মানে কি ন, তাৰ মিনিংটো কি? ডাব্লিউ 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 বা ওয়েব হৈছে বিশ্বজুৰি হিচৰিত হৈ থকা লাখ লাখ কম্পিউটাৰত মজুত থকা পৰস্পৰ সংলগ্ন বিভিন্ন তথ্য পাতিৰ সাময়িক ভাণ্ডাৰ। এইটো তোমালোকৰ এই যিটো ডেফিনেশ্যন ন, ডেফিনেশ্যনটো তোমালোকৰ বুকখনতে আছে, ঠিক আছে? ইয়ালৈকে লিখিলে তোমালোকৰ হৈ যাব, বাকী এই ডোখৰ লিখিব নালাগে, কিয়নো এইটো প্ৰশ্ন এক নম্বৰ আহিব। ডাব্লিউ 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 কি? ৱৰ্ল্ড ৱাইল্ড ৱেব, ঠিক আছে? সেইটো কিন্তু মনত ৰখাবা, ডাব্লিউ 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 ৱৰ্ল্ড ৱাইল্ড ৱেব, এইটো মনত ৰখাবা, ঠিক আছে? অ'কে, কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা কি কি কথা জানিব পাৰিলে? কুঁৱলীয়ে ইমেইলৰ জৰিয়তে বান্ধৱীসকলৰ পৰা তেওঁলোকৰ দেশ ভ্ৰমণৰ চাক্ষুষ অভিজ্ঞতা তথা নিজস্ব দৃষ্টিভংগীৰে ৰোমাঞ্চকৰ বৰ্ণনা পালে। বাকী বাক্য ৰচনা কৰা, বাক্য ৰচনা কৰাবিলাক তোমালোকে নিজৰ এটা হেৰি অনুযায়ী, নিজৰ মন অনুযায়ী কৰিব চেষ্টা কৰিবা। ইটছ মিন তোমালোকে মানে চোৱা, বাক্য ৰচনাবিলাক প্ৰত্যেকৰে ডিফাৰেণ্ট ডিফাৰেণ্ট হয়, ঠিক আছে? গতিকে শব্দ এটা দিব বাক্য, সেই শব্দটোত তোমালোকে কেনেকুৱা এটা বাক্য ৰচনা কৰিবা এইটো তোমালোকৰ ওপৰত ডিপেণ্ড কৰে না। অ'কে, চিনাকি অচিনাকি, এইটো কেনেকৈ লিখিব পাৰা তোমালোকে, যে চিনাকি অচিনাকি সকলো মানুহকে ভাল ব্যৱহাৰ কৰাটো ভাল মানুহৰ পৰিচয় বনি গ'ল, নতুবা চিনাকি অচিনাকি তোমালোকে বেলেগ কিবা মিনিং বনাওঁ বুলি ক'লেও পাৰা, ঠিক আছে? অলিক সপোন, কেৱল অলিক সপোন দেখি হাত সাৱতি বহি থাকিলে কেতিয়াও উন্নতি নহয়, তাৰমানে সপোন দেখিলে এনেও সপোন সপোন বুলি যদি তুমি থাকা তেনেকৈ নহ'ব, মানে তোমালোকে সেই সপোনটো বাস্তৱ কৰিবলৈ কাম কৰিব লাগিব ন, সেইটোকে ইয়াত মিনিং বুজাইছে। নাকে মুখে, নাকে মুখে কোনোমতে ভাতকেইটা গুজি নিতুল স্কুললৈ ওলাই গ'ল, সেইটো ইয়াত নিতুলৰ ঠাইত বেলেগৰ নামো দিব পাৰা। পৰীক্ষা নিৰীক্ষা, বহুতো পৰীক্ষা নিৰীক্ষাৰ অন্তত ৰাহুলে জন্তুটো চলাবলৈ সক্ষম হ'ল, এনেকৈ লিখিব পাৰা। অভিধান চাই অৰ্থ লিখিব কৈছে, ক্ষতি বিজুতি গুণাগথা উদাস পঞ্জীভূত চৰি, চ' এইবিলাকৰ অৰ্থ লিখিব কৈছে ডেফিনেশ্যন অভিধান চাই পিনে। ক্ষতি মানে কি? ক্ষতি মানে হৈছে লোকচান হোৱা, বিজুতি মানে হৈছে বিপদ, গুণাগথা মানে হৈছে চিন্তা চৰ্চা, উদাস মানে অনীহা, পঞ্জীভূত মানে কি? থোপ খাই থকা। বাকী ইয়াত দুটামান কুৱেশ্যন আছে, যিকেইটা কুৱেশ্যন তোমালোকৰ ষ্টৰিটোৰ পৰাই দিয়া গৈছে, লাইক কুঁৱলীক দেউতাকে কিয় কম্পিউটাৰটো উপহাৰ স্বৰূপে দিছিল, কিয় দিছিল, বিকজ কিয়, সেইটোৱে আছিলে কাৰণটো, মনত পেলাবা, ঠিক আছে? বাকী এইখিনি তোমালোকক অলৰেডি দেখাই আহিলোঁ, বাকী শ্বৰ্ট কুৱেশ্যনকেইটা চোৱা। ইণ্টাৰনেটৰ তিতা মিঠা পাঠিৰ লেখিকা কোন, তোমালোকক অলৰেডি কৈ আহিছোঁ, ডক্টৰ প্ৰণয় দত্ত বুলি। কুঁৱলীৰ ওলাহতে হিয়া নধৰা হোৱাৰ কাৰণ কি? কিয়নো সেই কম্পিউটাৰটো তাই যে ফাৰ্ষ্ট ডিভিজনত পাছ কৰাৰ কাৰণে যে কম্পিউটাৰ এটা গিফ্ট দিছিল বুলি যে বাপেকে কৈছিলে ন, তো সেইটো কাৰণে তাই পূৰা ফূৰ্তি পাইছিলে মানে। কুঁৱলীক দেউতাকে কিয় কম্পিউটাৰ এটা উপহাৰ দিব বিচাৰিছিলে? কিয়নো তাই ফাৰ্ষ্ট ডিভিজনত উত্তীৰ্ণ হৈছিল, মানে পাছ কৰিছিল। কুঁৱলীৰ আটাইতকৈ হেঁপাহৰ বাতৰিটো কি? কুঁৱলীৰ বাবে আটাইতকৈ হেঁপাহৰ বাতৰিটো হৈছে যে দেউতাকে তাইৰ কম্পিউটাৰটো হেনো ইণ্টাৰনেট সংযোগ কৰি দিব বুলি কৈছিল, সেইটোৱে তাই বহুত ভাল পাইছিল মানে। দেউতাকে কম্পিউটাৰ এটা উপহাৰ দিব বুলি শুনাৰ পাছত কুঁৱলীয়ে কি কৰিলে? দেউতাকে কম্পিউটাৰ এটা উপহাৰ স্বৰূপে দিব বুলি শুনাৰ পিছত কুঁৱলীয়ে কি কৰিলে? ইণ্টাৰনেটৰ সম্বন্ধে পঢ়া শুনা কৰি ইয়াক ব্যৱহাৰ কৰাৰ নিয়ম প্ৰণালীৰ বিষয়ে শিকিবলৈ আৰম্ভ কৰিলে। ৰাজকুমাৰীৰ যাদুকৰী আইনাখনৰ বিশেষত্ব কি আছিল? বিশেষত্ব আছিল যে কি, আইনাখনক যি প্ৰশ্ন সোধা যায় আইনাখনে তাৰ উত্তৰ দিব পাৰিছিল মানে। ৱৰ্ল্ড ৱাইল্ড ৱেব ধাৰণাটোৰ বীজ ক'ত অংকুৰিত হৈছিল? এইটো হৈছিল 1989ত ছুইজাৰলেণ্ডত, ঠিক আছে? ডাব্লিউ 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 থকা মানে ৱৰ্ল্ড ৱাইল্ড ৱেব, ৱেবত থকা তথ্যবোৰ কি মাধ্যমত থাকে? অডিঅ' ভিডিঅ' গ্ৰাফিক্স, ঠিক আছে, টেক্সট, এনেকৈ তোমালোকে লিখিব পাৰা। ইণ্টাৰনেটৰ সঘনাই ব্যৱহৃত হৈ থকা শব্দকেইটা কি? ৱেব পেজ, ৱেবছাইট, হোম পেজ, ব্ৰাউজাৰ ইত্যাদি। তোমালোকে আমাৰ যিটো ৱেবছাইট ন, পলাশচাংমাই.in, তাতো তোমালোকে নিশ্চয় কুৱেশ্যন আছেবিলাক একচেছ কৰা, বহুতে কৰে, দুই তিনি লাখ মানুহে কৰে এক মাহত দুই তিনি লাখ টেপিৰ আহি যায়। তো তাত মানে আমাৰ ছাইডত যিবিলাক ফৰ্মেট আছে ন, যে এতিয়া আখৰখিনি কি মাধ্যমত আছে, আখৰখিনি আছে টেক্সট মাধ্যমত, ৰাইট? ভিডিঅ'টো কি, এইটো তোমালোকে ইণ্টাৰনেটত কি কি কনজিউম কৰি আছে, ভিডিঅ', ঠিক আছে? তো সেইটোৱে কথাটো মানে, অকণমান যদি আইডিয়া খটোৱা ন আহি যায়। কুঁৱলীৰ অন্তৰংগ বান্ধৱীগৰাকী কোন? চেৰণ। চেৰণ মস্কোলৈ পঢ়িবলৈ যোৱা কাৰণ কি? কিয়নো তাইকে চেৰণৰ দেউতাকে চাকৰি সূত্ৰে য'ত ত'ত ঘূৰি ফুৰিবলগীয়া হৈছিল, তো সেইটো কাৰণে এবাৰ মানে চেৰণৰ দেউতাক চাকৰি সূত্ৰে ক'ত গৈছিল? মস্কোত যোৱাৰ কাৰণে তাইকো লগত লৈ গৈছিল। বাকী ইয়াত দুটামান আৰু শ্বৰ্ট কুৱেশ্যন আছে, এইকেইটা কুৱেশ্যন তোমালোকে এনেই চাওঁ যদি বুলি ভাবা চাব পাৰা। বাকী কুৱেশ্যন আনচাৰ বেংকখনৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ তোমালোকে এই কুৱেশ্যন আনচাৰবিলাক একচেছ কৰিব পাৰিবা। বাকী তোমালোকে যদি বিচৰা আমাৰ থ্ৰুদি পঢ়িবৰ কাৰণে, তেনেহ'লে আমাৰ এপ্লিকেশ্যনৰ লিংকটো ডিছক্ৰিপশ্যনত দিয়া আছে, ডাউনলোড কৰিবলৈ নাপাহৰিবা, ঠিক আছে? তো বাই বাই, বেলেগ এটা ক্লাছত লগ পাম।